Hello friends, I am Nava Dora. Welcome you to my YouTube channel. Friends, jua haptahat aru tar agor haptahatut ami alochona korisilu simple present tense aru present continuous tense or uporot. Aru bortoman aji ami alochona koriboloi goi aso present perfect tense or uporot. Apunalokor jodi kiba okubidha hoy tenehole bon friends moi upor I butam aru mur tolor description boxot তার লিংক দিয়া আছে আপোনালোকে অসুবিধাত পৰিলে ভিডিও কেটা চাই আপোনালোকৰ অসুবিধাখিনি দূৰ কৰিব পাৰিব গটিকে বন্ধু সকল উইদাউট ওয়েস্টিং টাইম লেটস গেট স্টার্ট দা ভিডিও প্লিজ সাবস্ক্রাইব মাই চেনেল এণ্ড প্রেছ দা বেল আইকন For latest update. Tia kotha hol ki present perfect tense. Present perfect tense buli kobolo jaute ami present perfect tense kak bule. Kunbur baikor khetot ami present perfect tense use korim. Ei kotha kora jonatu ottonto proyojonio. First thing, what is a present perfect tense? Present perfect tense means যিটো একশ্যন বা কৰ্মই বা ক্ৰিয়াই কোনো এটা কাম বৰ্তমান কথা কৈ থকা মুহূৰ্তত শেষ হোৱা বুজায় তেনে বাক্যৰ ক্ষেত্ৰত আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ইউজ কৰোঁ ফৰ এক্সাম্পল মই আধা ঘণ্টাৰ আগত ভাত খালোঁ মই এইমাত্ৰ মোৰ কামখিনি সম্পূৰ্ণ কৰিলোঁ এনেকুৱা বাক্যৰ ক্ষেত্ৰত আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ইউজ কৰোঁ মানে আপুনি উদাহৰণকেইটাৰ পৰা বুজি লওক মই অলপ আগত ভাত খালোঁ বা আধা ঘণ্টা এঘণ্টাৰ আগত মই খালোঁ ডেট মিনছ কামটো কথা কোৱাৰ মুহূৰ্তত শেষ হোৱা বুজাইছে আৰু মই মোৰ কাম সম্পূৰ্ণ মোৰ কামখিনি শেষ কৰিলোঁ ডেট মিনছ কামখিনি শেষ হোৱা বুজাইছে গতিকে বন্ধুসকল আমি ইয়াক এনে কিছুমান উদাহৰণৰ পৰা বুজিব পাৰোঁ যে প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স চৰি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স এনেবোৰ বাক্যত ইউজ কৰা হয় যিবোৰ বাক্য বৰ্তমান এই মুহূৰ্তত বা কথা কোৱা মুহূৰ্তত কামটো শেষ হোৱা বুজায় এতিয়া ছেকেণ্ড কথা হ'ল কি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সত আমাৰ দৰকাৰ হয় হেভ আৰু হেজৰ এতিয়া আমি অন্য এটা জানিবলগীয়া কথা হ'ল যে হেভ আৰু হেজ আমি কাৰ লগত হেভ ইউজ কৰিম কাৰ লগত হেজ ইউজ কৰিম এইটো এটা এই কথাটো জনাটো অতি প্ৰয়োজনীয় এতিয়া আই হেজ কেতিয়াও ক'ব নোৱাৰোঁ আই হেভ হয় দে লগত কেতিয়াও হেজ ক'ব নোৱাৰোঁ দে লগত হেভ হয় গতিকে আমি জানিব লাগিব যে কোনকেইটা প্ৰনাউন বা ছাবজেক্টৰ লগত হেভ হেজ ইউজ হয় আমি জানিব লাগিব সেইটো কথা চ' ফ্ৰেণ্ডছ আহকচোন চাই লওক কাৰ কাৰ লগত হেভ ইউজ হয় কাৰ লগত হেজ ইউজ হয় সদায় মনত ৰাখিব যে ফাৰ্ষ্ট পাৰ্চন ছেকেণ্ড পাৰ্চন আৰু থাৰ্ড পাৰ্চন প্লুৰেল নাম্বাৰৰ ক্ষেত্ৰত সদায় হেভ ইউজ হয় ফাৰ্ষ্ট পাৰ্চন আই উই ছেকেণ্ড পাৰ্চন এলৱেজ ইউ আৰু থাৰ্ড পাৰ্চন প্লুৰেল নাম্বাৰ থাৰ্ড পাৰ্চন প্লুৰেল নাম্বাৰ মিনছ দে এনেবোৰ প্ৰনাউন্সৰ ছাবজেক্টৰ ক্ষেত্ৰত হেভ ইউজ কৰা হয় ফৰ এক্সাম্পল দে হেভ অ'ন দ্য গেম এনেকুৱা ধৰণৰ বাক্যবোৰৰ ক্ষেত্ৰত আমি হেভ ইউজ কৰোঁ এনেকুৱা মানে যিবোৰ আপোনাৰ থাৰ্ড পাৰ্চন প্লুৰেল নাম্বাৰ হয় ছাবজেক্টটো আপোনাৰ যদি প্লুৰেল নাম্বাৰ হয় চিলড্ৰেন্ছ হেভ তেনে ক্ষেত্ৰত আমি এইবোৰ এক্সাম্পলৰ ক্ষেত্ৰত আমি হেভ ইউজ কৰোঁ এতিয়া আহি গ'ল আই লগত সদায় হেভ ইউজ হয় ইউ লগত সদায় হেভ ইউজ হয় উই লগত উই হেভ অ'ন দ্য গেম এনে উই লগত সদায় হেভ ইউজ হয় আৰু এতিয়া হেজৰ ব্যৱহাৰটো আমি চাই লওঁ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হোৱাট যিয়ে হওক সি চি
হরি মোহন গীতা কারবার নাম বা কোনো থার্ড পার্সন হলে আপুনি একো চিন্তা নকৰাকৈ তাৰ লগত হেজ লিখি দিয়ক আৰু বাকী চেণ্টেন্স পেটাৰ্ণটো আপুনি কৰি পেলাওক। গতিকে আমি এতিয়া হেভ হেজৰ বিষয়টো জানি ল'লোঁ। এতিয়া নেক্সট আহিলে আমাৰ চেণ্টেন্স ষ্ট্ৰাকচাৰ। চেণ্টেন্স ষ্ট্ৰাকচাৰটো কেনেকৈ হ'ব? চেণ্টেন্স ষ্ট্ৰাকচাৰ হ'বলৈ যাওঁতে আপোনাৰ দৰকাৰ হ'ব ছাবজেক্ট প্লাছ হেভ বা হেজ প্লাছ ভাৰ্ব। ভাৰ্বৰো আকৌ আপোনাক দৰকাৰ হ'ব পাষ্ট পাৰ্টিচিপল ফৰ্ম আৰু তাৰ দেন দেৰ আফটাৰ প্লাছ অবজেক্ট এনি আদাৰ। সো ফ্রেন্ডস, এতিয়া ভার্বৰ পাস্ট পার্টিসিপল ফর্ম কি? যেনে গো, ওয়েন্ট, গান। এটা হল ভার্বৰ প্রেজেন্ট ফর্ম, গো হল প্রেজেন্ট ফর্ম, ওয়েন্ট হল পাস্ট ফর্ম, আর গান হল ভার্বৰ পাস্ট পার্টিসিপল ফর্ম। এই ভার্বৰ ফর্মখিনিৰ কারণে আপনাদের বিভিন্ন গ্রামার বুকত বিভিন্ন ধরনের ভার্বৰ আপনাদের তিনটা তিনটা রূপ পাব। সেই রূপখিনি পরাপক্ষত মনত রাখবলৈ যত্ন করব, কারণ এই ভার্বখিনি আপনার এনি টাইম যিকোনো সিটুয়েশনত আপোনাক দরকার হব। কারণ আমি কব নোৱাৰো যে আই হ্যাভ ওয়েন্ট কলে ভুল হয়ে যাব, আই হ্যাভ গান, দে হ্যাভ উইন কলে ভুল হয়ে যাব, দে হ্যাভ ওন, আই হ্যাভ ইট কলে ভুল হয়ে যাব, আই হ্যাভ ইটেন। গতিকে বন্ধুসকল আমি দুটামান উদাহরণ চাওঁ। উদাহরণ বুলি কবলৈ যাওঁতে আপোনালোকে এনেকুৱা কিছুমান অসমীয়া বাক্য লৈ লওক যিবোৰ বাক্য আপুনি সহজে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সলৈ ট্ৰান্সলেট কৰিব পাৰে। যেনে মই এঘণ্টাৰ আগত ভাত খালোঁ, মই মোৰ কামখিনি আজি শেষ কৰিলোঁ, ল'ৰাটোৱে তাৰ হোমৱৰ্ক শেষ কৰিলে, এনেকুৱা ধৰণৰ বাক্য যিখিনি কৰিলে মাত্ৰ অলপ কৰিলে মিনছ অলপ আগত খতম হৈছে, কৰিছিল নহয় কৰিলে, এনেকুৱা বাক্যবিলাকক আপোনালোকে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সলৈ ট্ৰান্সলেট কৰি দিয়ক, আপোনাৰ বাক্য শুদ্ধ হ'বই। যেনে মই এঘণ্টাৰ আগত ভাত খালোঁ, আই হেভ হেড মাই ডিনাৰ এন আৱাৰ এগ' বা আমি তাকে আকৌ এনেকৈও লিখিব পাৰোঁ, আই হেভ টেকেন মাই ডিনাৰ এন আৱাৰ এগ' আপুনি জাষ্ট যিটো ইয়াতে আপোনাৰ ভিডিঅ'ত যিটো এটা প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ গঠন দেখুওৱা হৈছে, ফৰ্ম দেখুওৱা হৈছে, সেই ফৰ্মত আপুনি ইংলিছ ৱৰ্ডখিনি এৰেঞ্জ কৰি দিলে আপোনাৰ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ বাক্যটো হৈ যায়। গতিকে বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। চ' ফ্ৰেণ্ডছ, থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ', প্লিজ ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব, থেংক ইউ, বাই বাই।